ষ্টেট লেভেল পুলিচ ৰিক্ৰুইটমেণ্ট ব'ৰ্ডৰ অধীনত আজি সমগ্ৰ ৰাজ্য জুৰি অনুষ্ঠিত হৈছে শাৰীৰিক পৰীক্ষা আৰু তেজপুৰতো দেখা পোৱা গৈছে পুৱাৰে পৰা বিভিন্ন পৰীক্ষাৰ্থীসকল আহিছে শোণিতপুৰ আৰু বিশ্বনাথ এই দুয়োখন জিলাৰ বিশেষকৈ আজিৰ দিনটোত মহিলাৰ পৰীক্ষাৰ্থীসকল আহিছে আৰু তেওঁলোকে শাৰীৰিক পৰীক্ষাত অৱতীৰ্ণ হ'ব মই বৰ্তমান তেজপুৰ আৰক্ষী চাউনিত উপস্থিত আছোঁ আৰু পৰীক্ষা শাৰীৰিক পৰীক্ষাৰ যি যাৱতীয় কাম কাজ সেয়া এই মুহূৰ্তত অব্যাহত আছে আৰু এই মুহূৰ্তত আমাৰ লগত শোণিতপুৰৰ আৰক্ষী অধীক্ষক বৰুণ কাষ্ট ডাঙৰীয়া আছে তেখেতৰ পৰা জানিব বিচাৰিম এই সম্পৰ্কে দুখন জিলা আজি হৈ আছে আমাৰ শোণিতপুৰ তেজপুৰৰ যিখন আৰক্ষী চাউনী তাতে দুখন জিলা হৈ আছে শোণিতপুৰ আৰক্ষী চনী আহ আজিৰ দিনটোত কেৱল মহিলাৰ নেকি আজিৰ দিনটো মহিলাৰ কাৰণে মহিলাৰ নিযুক্তিৰ যিটো শাৰীৰিক পৰীক্ষা হ'ব সেইটো কাৰণে পৰ্যায়ক্ৰমে আৰু ইয়াৰ পিছৰ যিবোৰ পৰীক্ষা বা লিখিত সেইবোৰ কেতিয়া অনুষ্ঠিত হ'ব সেইখিনি আমাৰ ছশ জনৰ আজি পৰীক্ষা চলি আছে জনাইছো আৰু এয়া আছিল শোণিতপুৰৰ আৰক্ষী অধীক্ষক আৰু তেখেতে ইতিমধ্যে প্ৰায় ছশ কেণ্ডিডেটৰ ভিতৰত চাৰিশ যি মহিলা কেণ্ডিডেট মহিলাৰ প্ৰাৰ্থী তেওঁলোক আহি উপস্থিত হৈছে তেজপুৰ এই আৰক্ষী চাউনিত আৰু শাৰীৰিক যি পৰীক্ষা পদৰ বাবে সেয়া এই মুহূৰ্তত অব্যাহত টকা পৰিলক্ষিত হৈছে আপুনি